नमस्कार शुभ महालय और विश्वकर्मा पूजार शुभकामना ज्ञापन कर आरम्भ करिछो न्यूज 18 अहम नर्थइस्टर प्रथम संबाद स्टूडियोत मैं जयंत माधव गोस्वामी आज महालय करोनार संक्रमण मजते आज राज्यजुरी अनुष्टुपियक पालन महालय आज हिंदू परम्परा अनुसरी स्वर्गर पर निजर पितृ घर अर्थात मूर्त उपस्थित है देवी दुर्गा सह गणेश कार्तिक देवी लक्ष्मी और सरस्वती सहे देवी दुर्गा सह सक आदरबले पुवती निशा नई घाट आराधना कर भक्तगणे कि महालय उपलक्षे यार ना पूर्वर दौरे उचा करोनार प्रभाव महालय दिना अति कम संख्यक लोक ऊल देवी दुर्गक आराधना कर पूर्वर महालयर उचा उद्दीपना यी ना क्यों करोना महामार सन््रास अब्याहत आए संहार अब्याहत आए और जार परिप्रेक्षित पूर्वर उचा उद्दीपनापूर्ण मादकतापूर्ण परवेश पर नल करोना संक्रमण मजते आज राज्यजुरी अनुष्टुपियक पालन महालय हिंदू परम्परा अनुसरी स्वर्गर पर निजर पितृ घर अर्थात मर्त्यत उपस्थित है देवी दुर्गा सह गणेश कार्तिक देवी लक्ष्मी और सरस्वती सहे देवी दुर्गा सह सक आदरबले पुवती निशा नई घाट आराधना कर भक्तगणे कि महालय उपलक्षे यार ना पूर्वर दौरे उचा करोनार प्रभाव महालय दिना अति कम संख्यक लोक ऊल देवी दुर्गक आराधना कर राज्य अन्य प्रान धुबुरी तो बरखुणे बाधा दिले महालयर उचाह यार मजते धुबुरी कालीबारीत कालीबारी और नृत्यांगन नाम नृत्य प्रशिक्षण केन्द्र जौथ प्रचेष्ट अनुषित हुआ सांस्कृतिक अनुषान सन्दीपाठ और नृत्य गीतर मजते जेन देवी दुर्गा सह सको देव देवीक मूर्ति स्वागत जानसे राज्य विभिन्न प्रांत तेनेदरे अनुष्टुपियक महालयर आयोजन सीमित संख्यक लोक ऊल पूर्वर दौरे मादकतापूर्ण परवेश ना विभिन्न पूजार आयोजन बहुसंख्यक पूजार आयोजन किबी करोना भाईरास महामारे करोना भाईरास विभीषिकार सीमित संख्यक पूजार आयोजन महालय उपलक्षे देवी दुर्गार धरल आगमन आज एक विशेष दिन परवेश विभिन्न प्रानी देखा यह मुहूर्त आगे धुबुरी पर आम सांबा ज्योतिमा चक्रवर्त एक रिपोर्ट आरम्भ হৈ গল মহালয়ার অনুষ্ঠান ধুবুরী কালীবাড়ীত অনুষ্ঠিতিয়াকে এইবার মহালয়ার অনুষ্ঠান করা হয়েছে এইবার কিন্তু দুটা সুবিধা আছে তো দেখা গেছে এই মুহূর্তত করোনার কারণে করোনা মহামারীর কারণে যে সমূহীয়া অনুষ্ঠান হচ্ছে বন্ধ করা হয়েছে তার লগে লগে যথেষ্ট বরষুণ দি আছে নানা পড়া বরষুণ ইয়াত আপনাদের দেখা পেয়েছে সন্ধিপাত হয়েছে তার লগে লগে বিভিন্ন ধরনের দেবী বন্দনার যে গীত দেবী দেবী পক্ষর দেবী বন্দনার যে গীত এই গীতসমূহ ইয়াত গাই থকা হয়েছে আর এটা কথা উল্লেখ করব লাগিব এবার পিতৃপক্ষর আজি অন্তিম দিনের পিছন প্রায় মহাকালীর পর দেবী পক্ষ করব লাগিছে কিন্তু এবার যেহেতু মলমাস আছে এই কারণে এমা এই দেবী পক্ষ নহব আর এবার পিছতে দেবী পক্ষ আরম্ভ হব আর এই এটা মোর কারণে এবার মহালয়া কিন্তু এমা আগুয়াই গেছে আর বর্তমানে এই সন্ধিপাত দেখা পেয়েছে আপনার ধুবুরী কালীবাড়ির পর চলি আছে রাতিপুৱা যথেষ্ট বতর বেয়া তথাপিও কিন্তু মানুহ ইয়াত একত্রিত হয়েছে সোশ্যাল ডিস্টেন্স মেনটেন করা হয়েছে माना मानि चलार पिछत बर्तमान देवी बंदना महालय दिन देवी आगमन जी बंदना बंदनारे सन्दीपाठ कार्यसूची चलि धुबुरी कालीबाड़ी प्रांग दुर्गा पूजार महालय दिन दुर्गा बंदनार जी
উদযাপিত হৈ আছে মানুহৰ তেনেকুৱা ভিৰ নাই আচলতে কৰোণাৰ কাৰণে যিখিনি কম মানুহ সম্ভৱ তেনেকৈ মানুহ আনি পেলাই সমগ্ৰ কাম চলি আছে মহালয় বুলি ক'লে দুৰ্গা পূজা আৰম্ভণি যিহেতু এবাৰ দুৰ্গা পূজা এমাহ পিছত হ'ব তাৰ কাৰণে কিন্তু মানুহৰ উৎসাহ উদ্দীপনা কিছু কম আনহাতে কৰোণা মহামাৰীৰ ফলত আনহাতে বতৰ বেয়া হোৱাৰ ফলত কিছু পৰিমাণে কিছু অসুবিধা দেখা দিছে কিন্তু তথাপিও উৎসাহৰ মানুহৰ যে মহালয়াৰ দিনটো বা পূজাৰ দিনৰ যি উৎসাহ সেই উৎসাহ কিন্তু এতিয়া আছে কণ কণ ল'ৰা ছোৱালীবিলাক ৰাতিপুৱাৰ পৰা সাজি কাজি আহি বহিছে তেওঁলোকে দেৱীৰ বিভিন্ন নৃত্য বিভিন্ন অনুষ্ঠান তেওঁলোকে অংশগ্ৰহণ কৰিব আৰু এই যে দৰ্শকখিনি দেখা পাইছে কিন্তু কালিবাৰী কৰ্তৃপক্ষে সুন্দৰ ব্যৱস্থা কৰিছে ধুবুৰীত তেওঁলোকে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি পেলাই তেওঁলোকে কৰা হৈছে আৰু ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰাৰ আন এটা কথা ক'ব লাগিব যে মানুহখিনি আছে তেওঁলোকে যথেষ্ট বতৰ বেয়া আমি ৰাতিপুৱাৰ পৰা উল্লেখ কৰিছোঁ বৰষুণ দিয়ে আছে নেৰাৰ চাৰিওফালে তাৰ মাজতো কিন্তু যথেষ্ট মানুহ ইয়াত যথেষ্ট কিন্তু মানুহ ইয়াত একত্ৰিত হ'ব পাৰিছে আৰু একত্ৰিত হৈ পেলাই এই মহালয়াৰ দিনৰ যি আনন্দ যি আচলতে বিভিন্ন ধৰণৰ কাম কাজ মহালয়াৰ দিনটোত হয় তাৰ ভিতৰত পূৰ্বপুৰুষৰ প্ৰতি শ্ৰদ্ধা জনোৱা হয় ক্ৰিয়াও কৰা ধৰণৰ তাৰ লগে লগে বিভিন্ন ধৰণৰ সংগীতানুষ্ঠান আচলতে বিভিন্ন ধৰণৰ নৃত্য অনুষ্ঠান নৃত্যাংগন বুলি এটা সন্ধ্যাৰ উদ্যোগত এই নৃত্য অনুষ্ঠানৰ লগে লগে চণ্ডী পাঠ ক্ৰিয়াও কিন্তু বৰ্তমানে চলি আছে এয়া এক সুন্দৰ পৰিৱেশ বুলি এই মুহূৰ্তত ক'ব পাৰিম আমি ধুবুৰী কালিবাৰীৰ শহীদ নিৰ্বাচন প্ৰায় শতবৰ্ষ বৰকা প্ৰায় এখন অনুষ্ঠান যিটো অনুষ্ঠানত ঐতিহ্য ৰক্ষা কৰি পেলাই কভিডৰ সকলো প্ৰটকল মানি পেলাই ইয়াত যি মহালয়াৰ আজি অনুষ্ঠান সেই অনুষ্ঠান অনুষ্ঠিত কৰা হৈ গৈছে আগলৈ আপোনালোকক আৰু দৃশ্য আমি দেখুৱাম ইয়াত বিভিন্ন ধৰণৰ অনুষ্ঠান বিভিন্ন ধৰণৰ অনুষ্ঠান ইয়াত চলি আছে আৰু লগে লগে কৈছে চণ্ডী পাঠৰ লগে লগে দেৱী বন্দনাৰ লগে লগে নৃত্য আচলতে দেৱীৰ বিভিন্ন ৰূপৰ যে নৃত্য সেই নৃত্যবোৰ ইয়াত প্ৰদৰ্শন কৰা হৈ আছে নৃত্যাংগন বুলি এটা আমাৰ অনুষ্ঠান আৰু এই নৃত্যৰ মাজেদি আপোনালোকক আমি লৈ গৈ আছোঁ এয়া এনেকৈয়ে চলি আছে ৰাতিপুৱাৰ পৰা ধুবুৰী কালিবাৰীৰ ইয়াৰ দৃশ্য এয়া ধুবুৰী পৰিৱেশ আমাক দেখুৱালে আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তীয়ে ৰাজ্যৰ আন ঠাইৰ লগতে মহালয়াৰ পুৱা কৰিমগঞ্জতো দেখা গ'ল ব্যাপক উৎসাহ কৰোণা ত্ৰাসেও ৰুধিব নোৱাৰিলে ভক্তগণক ভাৰত বাংলাদেশ সীমান্তৰ কুচিয়াৰা নৈৰ ঘাটত উপভোগ কৰিলে পুণ্য প্ৰভাতৰ আনন্দ পিতৃপক্ষৰ শেষ দিনত নৈখনত বহুতেই পিতৃপুৰুষৰ উদ্দেশ্যে অৰ্পণ কৰিলে তৰ্পণ কৰা পৰিলক্ষিত হ'ল এয়া কৰিমগঞ্জৰ দৃশ্য আমি দেখুৱাইছোঁ মহালয়াৰ পুৱা কৰিমগঞ্জত দেখিবলৈ পোৱা হ'ল ব্যাপক উৎসাহ কৰোণাৰ ত্ৰাসেও ৰুধিব নোৱাৰিলে ভক্তগণক ভাৰত বাংলাদেশ সীমান্তৰ কুচিয়াৰা নৈৰ ঘাটত উপভোগ কৰিলে পুণ্য প্ৰভাতৰ আনন্দ পিতৃপক্ষৰ শেষ দিনত নৈখনত বহুতে পিতৃপুৰুষৰ উদ্দেশ্যে তৰ্পণ কৰাও পৰিলক্ষিত হ'ল আৰু কৰিমগঞ্জৰ মহালয়া উপলক্ষে চাওঁ আহক আমাৰ সাংবাদিক গৌৰীশ নন্দীৰ এক ৰিপৰ্ট আজি মহালয়া পিতৃপক্ষৰ অন্তিমটো দিন আৰু এই দিনত দেৱীক আৰাধনা কৰা হয় দেৱীৰ আগমনী বাৰ্তা চাৰিওফালে বিয়পি পৰে আৰু লগতে পিতৃপুৰুষৰ উদ্দেশ্যে তৰ্পণ কৰে ৰাইজে এনেই পৰিস্থিতি থাকে এইবাৰো ইমান এটা ব্যতিক্ৰম নহয় কিন্তু বহুখিনি ব্যতিক্ৰম আছে কিয়নো এতিয়া বৰ্তমানে কোভিড পৰিস্থিতি আৰু কোভিড পৰিস্থিতিৰ বাবে ৰাইজ কিছু পৰিমাণে হ'লেও আতংকিত আছে কৰোণাৰ সংক্ৰমণক লৈ আৰু যি প্ৰশাসন কৰিমগঞ্জ প্ৰশাসনেও কিন্তু বহুখিনি নিয়ম নীতি বান্ধি দিছে তিনিজনতকৈ অধিক একেলগে খোজকাঢ়িব নোৱাৰিব বা বহু ৰাইজ একেলগে গোট খাব নোৱাৰিব ইয়াৰ পাছতো যিহেতু এটা আধ্যাত্মিক যে আৱেগ এই আৱেগত দেখা গৈছে কিন্তু বহু ৰাইজ ওলাই আহিছে আৰু কিছুমানে যে সামাজিক দূৰত্বৰ নীতি বা মাস্ক পিন্ধা সকলো মানি চলিছে আৰু এচামে কিন্তু মানা নাই বহুতক দেখা গৈছে যেন মাস্ক নিপিন্ধাকৈ আহিছে বা একে ঠাইত বহু লোক গোট খাইছে গতিকে কিছুমানে মানিছে আৰু কিছুমানে মানা নাই আৰু ক'ব লাগিব যিহেতু এইবাৰ সকলো ক্ষেত্ৰত ব্যতিক্ৰম আগৰবাৰতকৈ নিশ্চয় ক'ব লাগিব যেন লোকৰ যে জনসমাগম এয়া কিন্তু কম আছে বহু সংখ্যক ৰাইজ এয়া ভাৰত বাংলাদেশ সীমান্তৰ কুচিয়াৰা নৈ আৰু কুচিয়াৰা নৈত এনেদৰে শ্ৰদ্ধাৰে পিতৃপুৰুষৰ উদ্দেশ্যে তৰ্পণ কৰি আছে আৰু
ইফালে যে রাইজ আছে রাইজও যথেষ্ট সংখ্যক তেওঁলোকে আসলতে মহালয়া যিসকল ওলাই আহে তেওঁলোকে মূলত কোনো উদ্দেশ্য না থাকে এনেই যে ভূরর যেটো যে পরিবেশ আর যে পিতৃতর্পণ করে তেওঁলোকৰ আত্মীয় স্বজন ওলাই আহে ইয়ারপর এক পরম্পরার সৃষ্টি হয়েছে লোকে এইখানে মানি চলি আছে এজন রাইজরপর আমি জানিব বিচারিম যে এই কোভিড পরিস্থিতি তেওঁলোকে কেনেদরে উপভোগ করে আছে আর এই কথাটো তেওঁৰপর জানিব বিচারিম এই যে কোভিড পরিস্থিতিত রাইজ তো কিছুমান ওলাইছে কিন্তু খেরেঙা উপস্থিতি আছে আপনি কি ভাবে যে মানুষ মনত কি চলি আছে মই ভাবি এতিয়া যে সিচুয়েশনটো চলি আছে তার ভিতরে যে মানুষ রাইজ আজি ওলাই আহিছে খোজকাঢ়ি আহি আছে তো মই আগতে জানিছিলোঁ যে করিমগঞ্জ ডিস্ট্রিক্ট এডমিনিষ্ট্রেশনে এটা সার্কুলার জারি করেছিল যে মহালয়া যেদিন এদিন তিনি লোকর বেশি মানুষকে একেলগে বাহিরত ওলাব নোৱাৰিব মই ইয়াতে আহি দেখি আছো কি গোটে মানুষ ইয়াতে সোশিয়াল ডিস্টেন্স মেইনটেইন নকৰি ইয়াতে সেলফি লৈ ব্যস্ত আহিছে আৰু মানুহে বহুত মানুহে মাস্ক পিন্ধা নাই এটাও ডিস্ট্রিক্ট এডমিনিষ্ট্রেশনে সার্কুলার জারি করেছিল যে মাস্ক পিন্ধাটো মেন্ডেটরি বাট মই দেখি আছো কি ইয়াতে মেইনটেইন করা নাই আর ইয়াতে প্রতি বছরে ন্যায় এবারও পিতৃতর্পণ চলি আছে তো মই ভাবু যে এনেকা চলি থাকিলে আগতে এটা ভয়ঙ্কর পরিস্থিতি হব নাকি এটা মই ভাবিছো নিশ্চয়কৈ যিয়েই হোক দুর্গাপূজার বাবে কিন্তু যে মহালয়ার ইয়ার সূচনা হয় আর ইয়াতে মানুষ উৎসাহ আনন্দ বৃদ্ধি পায় ইয়ার পাছরপরাই যে মানুষ ইয়াতে মহালয়াত ভিড় করে আর এনে পরিস্থিতি কিন্তু দেখিব পোৱা গৈ আছে আর লগতেও দুর্গাপূজা তো নিশ্চয়কৈ সকলে কামনা করে আছে যাতে করোনার যে ত্রাস ইয়া নিশ্চয়কৈ অল্প হ্রাস পাব মহালয়ার পরিবেশ বিভিন্ন প্রান্তরপর দেখাই যাব সমান্তরালক বিশ্বকর্মা পূজার পরিবেশও আমি আপনার দেখাম আগবাড়ি অন্য এক গুরুত্বপূর্ণ খবরলৈ দৈনিক সংহারী রূপ ধারণ করেছে করোনা ভাইরাসে করোনা মহামারীত মৃত্যুর সংখ্যা 5 শতাধিক অতিক্রম বর্তমানলৈকে করোনাত আক্রান্ত হয়ে মৃত্যু হয়েছে 511 জন লোকর আনহাতে 1.5 লাখ লোক আক্রান্ত দিকে বর্তমানলৈ 1,48,969 জন লোক আক্রান্ত হয়েছে কোভিড-19 বিগত 24 ঘণ্টাত 2,394 জন লোকর দেহত ধরা পড়েছে কোভিড-19 পজিটিভ ইয়ার ভিতর গুয়াহাটীত 556 ডিব্রুগড়ত 184 যোরহাটত 161 গোলাঘাটত 158 জন আক্রান্ত হয়েছে কোভিড-19 আক্রান্তর শতকরা হার 7.37% বৃদ্ধি বর্তমানলৈ আরোগ্য লাভ করেছে 119,364 জন আনহাতে চিকিৎসাধীন হয়ে আছে 29,091 জন রোগী দৈনিক ভয়াবহ রূপ ধারণ করেছে রাজ্যত করোনা ভাইরাসের বিভীষিকায় করোনা মহামারীত মৃত্যুর সংখ্যা 5 শতাধিক অতিক্রম করেছে এই পর্যন্ত রাজ্যত করোনাত আক্রান্ত হয়ে মৃত্যু হয়েছে 511 জন লোকর আনহাতে 1.5 লাখ লোক আক্রান্ত দিকে বর্তমানলৈ 1,48,969 জন লোক আক্রান্ত হয়েছে কোভিড-19 বিগত 24 ঘণ্টাত পুনৰ 2,394 জন লোকৰ দেহত ধৰা পৰে কোভিড-19 পজিটিভ ইয়াৰ ভিতৰত গুৱাহাটীত 556 ডিব্ৰুগড়ত 184 যোৰহাটত 161 আৰু গোলাঘাটত আক্ৰান্ত হৈছে 158 জন লোক ফাদিল হল খিলঞ্জিয়ার সাংবিধানিক রক্ষা কবচক লৈ সরকারে আরম্ভ করা কুটিল রাজনীতি বিগত 7 মাহে দিসপুরতে পড়ি আছে 96 দফা রূপায়ণ কমিটির প্রতিবেদন কেন্দ্র রাজ্য সরকারের হুঁহকা পিছলা নীতির বিরুদ্ধে রাজ্যজুড়ি এতিয়া উদ্গীরণ ঘটিছে প্রচণ্ড ক্ষোভর দফাক লৈ পুনৰ সরকারের নাটক 7 মাহে কেন্দ্রের হাতত নপৰিল প্রতিবেদন খিলঞ্জিয়ার সাংবিধানিক রক্ষা কবচক লৈ সরকারে রচনা করা কুটিল রাজনীতি ফাদিল রাজনীতির হাতরাত বন্দী 855 গৰাকীৰো অধিক শহীদর আত্মবলিদানের ফসল চুক্তির 6 নম্বর দফা যুগ যুগ ধরে খিলঞ্জিয়ায় বিচারি অহা সাংবিধানিক রক্ষা কবচক সরকারে যে রাজনীতির ঢাল হিসাবে ব্যবহার করে আহিছে তা জল জল পটপটক প্রমাণ করবলৈ বেশি পর নালাগিল তার জ্বলন্ত প্রমাণ এয়া খোদ রাজ্যসভার মজিয়াতে স্বরূপ উলাল কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের সদম্ভ ঘোষণার সরকারে আজি পর্যন্ত কেন্দ্রলৈ প্রেরণেই নকরিলে 15 ফেব্রুয়ারিতে 6 নম্বর দফা রূপায়ণ কমিটিয়ে দাখিল করা প্রতিবেদন বুধবারে বিজেপির রাজ্যসভার সদস্য সম্ভাজি চত্রপতির লিখিত প্রশ্নের উত্তরত এই তথ্য সদরি করে কেন্দ্রীয় গৃহ রাজ্যমন্ত্রী জি কিষাণ রেড্ডিয়ে লিখিত উত্তরত সরকারে প্রতিবেদনখন নিরীক্ষণ করে আছে বলেও প্রকাশ করে গৃহ রাজ্যমন্ত্রীগিয়ে পূর্বে বন্ধ খামত প্রতিবেদন কেন্দ্রীয় সরকারক দাখিল করি বলে কৈছিল রাজ্য সরকারে
কিন্তু মাহৰ পিছত মাহ ধৰি দফা ৰূপায়নৰ কাম আগ নবঢ়াত খুব উজাৰিছিল কমিটিৰ অধ্যক্ষ বিপ্লৱ কুমাৰ শৰ্মাই। শেহতীয়াকৈ আছুৱে ৰাজহুৱা কৰিছিল কমিটিৰ প্ৰতিবেদন। প্ৰতিবেদন ৰাজহুৱা কৰাৰ পাছতো চৰকাৰৰ তীক্ষ্ণ সমালোচনাৰ সন্মুখীন হৈছিল আছু। কিন্তু সংসদৰ মজিয়াতে ওলাই পৰিল চৰকাৰৰ হহুকাপি চলা নীতি। এই সন্দৰ্ভত তীব্ৰ উষ্মা আৰু ক্ষোভ প্ৰকাশ কৰিছে সদু অসম ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠন আৰু ব্যক্তিয়ে। দিল্লী আৰু দিছপুৰ অসমৰ জাতীয় জীৱনৰ এই সমস্যাবোৰৰ সমাধান কৰাৰ ক্ষেত্ৰত তেওঁলোক আন্তৰিকতাহীন। অসম চুক্তিৰ ছয় নম্বৰ দফা কৰিবৰ কাৰণে তেওঁলোকৰ কোনো ধৰণৰ চিন্তা নাই, আন্তৰিকতা নাই, গুৰুত্ব নাই, এই কথাটো স্পষ্ট ৰূপত প্ৰমাণ কৰি গ'ল। নহ'লে যিটো প্ৰতিশ্ৰুতি গৃহমন্ত্ৰীয়ে দিছিল যে সন্মান সহকাৰে এখন গ্ৰহণ কৰিব, সেই সুযোগ নাপালে আৰু কেনেকুৱা ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি আছে সেই সম্পৰ্কটো স্পষ্টীকৰণ দিবৰ কাৰণে অসম চৰকাৰ, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ। অসমৰ জনসাধাৰণে এই চৰকাৰখনৰ মনোবৃত্তিটোক এতিয়া তেওঁলোকে অনুভৱ কৰিব পৰা হ'ল। আৰু বেছিকৈ এটা বেয়া উদ্দেশ্য আগত ৰাখিয়ে তেওঁলোকে এই প্ৰতিবেদনখন তেওঁলোকে গৃহ মন্ত্ৰণালয়ত এতিয়ালৈকে ছাবমিট কৰা নাই। লজ্জাজনক কথা যে অসমৰ মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ হৈ প্ৰতিবেদন গ্ৰহণ কৰা এতিয়া ছমাহ পাৰ হৈ গ'ল, এতিয়াও তেওঁলোকে ক'ব পাৰিছে যে এই প্ৰতিবেদনখন অসম চৰকাৰে চোৱা চিতা কৰি আছে। তাৰমানে প্ৰতিবেদনখন এতিয়াও কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত ছাবমিট হোৱা নাই আৰু এই কথাটোৰ কাৰণে অসম চৰকাৰক ধিক্কাৰ দিছোঁ। অসম চুক্তিৰ ছয় নম্বৰ দফা ৰূপায়ণ কৰাৰ বাবে কেন্দ্ৰই গঠন কৰি দিছিল এইখন উচ্চস্তৰীয় কমিটি। কমিটিয়ে প্ৰতিবেদন দাখিল কৰা মাত্ৰকে কাৰ্যকৰীকৰণৰ কথা সভা সমিতিয়ে দৃঢ়তাৰে ঘোষণা কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীকে ধৰি অসমৰ মুখ্যমন্ত্ৰীয়ে। কিন্তু এতিয়া ফুটুকাৰ ফেনত পৰিণত হোৱাৰ পথত চৰকাৰী আশ্বাস আৰু প্ৰতিশ্ৰুতি। অসম আৰু অসমীয়াৰ প্ৰতি যে কেন্দ্ৰৰ কোনো দায়বদ্ধতা নাই সেয়া পুনৰবাৰ স্পষ্ট হ'ল। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। আৰু ইফালে কেন্দ্ৰৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিলে অসমৰ সাংসদ ৰিপুণ বৰা, অজিত কুমাৰ ভূঞা আৰু প্ৰদ্যুৎ বৰদলৈয়ে। এই সন্দৰ্ভত গোটেই বস্তুটো কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে লুকা ভাকু খেলি আছে, ভিতৰি তেওঁলোকৰ বুজাবুজি আছে। কাৰণ যি গৃহমন্ত্ৰীয়ে সংসদত কৈছিলে যে আমি দাড়ি কমা এটাও বাট নিদিয়াকৈ আমি এই ৰিপৰ্ট যিদিনাই পাম আমি সেইদিনাই আমি এই ৰিপৰ্ট দাড়ি কমা বাট নিদিয়াকৈ আমি গ্ৰহণ কৰি আজি সেই ৰাজ্য চৰকাৰে পঠোৱা নাই, কেন্দ্ৰীয় চৰকাৰে কিয় বাধ্য কৰাব পৰা নাই ৰাজ্য চৰকাৰক ৰিপৰ্ট পঠিয়াবলৈ? ডেফিনেটলি ভিতৰি এইবিলাক বুজাবুজি আছে আৰু এইটো স্পষ্ট কথা, এই চৰকাৰে অটনমিত বিশ্বাস নকৰে। আটাইতকৈ দুৰ্ভাগ্যৰ কথা যে আমাৰ যিখন ৰাজ্যিক নেতৃত্ব তেওঁলোক যদি অলপ মেৰুদণ্ডহীন নহ'লহেঁতেন, যদি অলপ পোনাই থাকিব পাৰিলেহেঁতেন মেৰুদণ্ড, তেতিয়াহ'লে তেওঁলোকে হয়তো এটা অৱস্থান ল'ব পাৰিলেহেঁতেন, স্থিতি এটা ল'ব পাৰিলেহেঁতেন। কিন্তু এইখন চৰকাৰ, সোণোৱাল চৰকাৰৰ এনেকুৱা কোনো সাহস নাই যে এটা বাক্য ক'ব পাৰিব যে ছয় নং দফাটো কাৰ্যকৰী কৰিবলৈ নোৱাৰে, কাৰণ তেওঁলোকে খালী দিল্লীয়ে যি ক'ব তাকে মানি ল'ব। জাষ্টিচ বিপ্লৱ শৰ্মাৰ দৰে ব্যক্তিক মই নাজানো তেওঁলোকৰ আত্মসন্মান আছেনে নাই, কিন্তু আৰু বাকী অইন মেম্বাৰবিলাকৰ আত্মসন্মান আছে নাই মই নাজানো, কিন্তু তেওঁলোকে দিল্লীত বুন্দাপুৰ দি পেলাই কমিটিয়ে ৰিপৰ্টটো ইয়াত দিল্লীৰ প্ৰভুৱে ইয়াত গ্ৰহণ নকৰিলে, গুৱাহাটীলৈ পঠিয়াই দিলে দিছপুৰলৈ। আৰু এইটো জানিও যে দিছপুৰৰ চৰকাৰখনৰ কোনো এক্তিয়াৰ নাই, কাৰণ কমিটিখন গঠন কৰি দিছে কেন্দ্ৰীয় চৰকাৰে, ৰূপায়ণ কৰিব কেন্দ্ৰীয় চৰকাৰে। এইটো জানিও এই কমিটিয়ে গৈ পেলাই দিছপুৰত গৈ পেলাই হয়তো নিৰীক্ষক হিচাপে কোনোবা এটা ৰিম'টলি কিবা এটা হয়তো দায়িত্ব থাকিব পাৰে, কিন্তু তেওঁলোকে সেই নিৰীক্ষক হৈও তেওঁলোকে বস্তু গোটেই বস্তুটো গাপ মাৰি দিলে। গতিকে মই ভাবোঁ এইটোতো অত্যন্ত চোৰা। আৰু অসম চুক্তিৰ ছয় নম্বৰ দফাক লৈ চামগুৰি বিধায়ক ৰকিবুল হুছেইনেও আগবঢ়ালে প্ৰতিক্ৰিয়া। তেওঁলোকে প্ৰতাৰণাৰো এটা সীমা আছে, এই কমিটি আমি কৰা নাই, কেন্দ্ৰীয় চৰকাৰে কৰিছে, ৰাজ্য চৰকাৰৰ ৰিকমেণ্ডেশ্যন মতে কৰিছে। কেন্দ্ৰীয় চৰকাৰে, হোম মিনিষ্ট্ৰীয়ে তেওঁলোকৰ এজন উচ্চপদস্থ বিষয়াক ছেক্ৰেটেৰী হিচাপে লৈ, আহ্বায়ক হিচাপে লৈ এখন কমিটি কৰি দিছে। এতিয়া সেই কমিটিৰ ৰিপৰ্টটো হোৱাকা পিছলৈ লাগিছে, ৰাজ্যও নলয় কেন্দ্ৰীয়ও নলয়, কাৰণ তেওঁলোকৰ কোনো ধৰণৰ সিদ্ধান্ত নাই, চৰকাৰ তেওঁলোকে চলাব নোৱাৰে। গণতান্ত্ৰিক প্ৰক্ৰিয়াত ৰাইজে ভোট দিয়াৰ কাৰণে কেৱল সময়টোলৈ বাট চাই আছে, গতিকে তেওঁলোকৰ কোনো নীতি আদৰ্শ নাই, গতিকে ৰাইজে ভাবিছে যিমান সোনকালে পাৰে এই চৰকাৰ যাব লাগে। আৰু ছয় নম্বৰ দফাক লৈ ৰাজ্য চৰকাৰৰ হেমাহিৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ আৰু প্ৰতিক্ৰিয়াৰ পাছত ছয় নম্বৰ দফাক লৈ মুখ খুলিলে অসম ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে।
যেহেতু যিখন উচ্চস্তরীয় কমিটি গঠন করে দিয়া হয়েছিল ন্যায়াধীশ বিপ্লব শর্মা দেবর নেতৃত্ব স্পষ্ট রিপোর্ট লিখা আছে যে এইটো ইমপ্লিমেন্টেশন হব লাগে দুই বছর ভিতর হব লাগে গতি দুই বছর ভিতর সমা না যাওতে এইটুক পেলে হৈচৈ করার কি আছে এই ষড়যন্ত্র আছে কংগ্রেস দলের ষড়যন্ত্র আছে বা যখন অসম চুক্তির কথা কই আছে কিনা ষড়যন্ত্র আছে আর যখন ফাদিল করেছে মতো নাভাবো সেই যে মানে ছয় নং দফার কারণে দলিল বা আমার প্রতিবেদন কারণ সেইখান অথেন্টিকেটেড করা নাই সেইখান বিপ্লব শর্মা ডাঙর কব লাগবে যে সেই পার্টটি আমার আমাক সাবমিট করা বা সরকারক সাবমিট করা প্রতিবেদন আছিল বলে গতি কি কাগজ এখেলা উলিয়াই পেলায় মানুষের মাজত বিভ্রান্ত সৃষ্টি করলে কিয় করলে সেই বস্তুটা আমি বুঝি পোৱা নাই। প্রথম সংবাদত আমি খবর ধারা অব্যাহত রাখিম, সময় হয়েছে এটি চমু বাণিজ্যিক বিরতির। সূরিয়া সিমেন্ট ব্যবহার করলে ঘর 50% অধিক মজবুত হয়, আপনার ঘর অটুট হলে হব অটুট অসম। সূরিয়া সিমেন্ট। Channels, 15 languages, 26 states, 1200 plus reporters, 66.9. আপুনি চাইছে প্ৰথম সংবাদ। লখিমপুৰৰ জালনত সহ তিনিজনক আটক, ধৃত শরিফুল ইসলাম আৰু সাদিকুল আলী, ধৃতসকলৰ ভিতৰত আছে এগৰাকী মহিলা। জালনত বনোৱা মেচিন সহ সা সামগ্ৰী জব্দ কৰা হয়। ধৃতসকলৰ ঘৰ লালুকৰ মেনেহাট বুলি জানিব পৰা হৈছে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অব্যাহত ৰাখিছে তদন্ত। লখিমপুৰত জালনত সহ তিনিজনক আটক কৰা হৈছে। তিনি জালনত সৰবৰাহকাৰী হৈছে ক্ৰমে শরিফুল ইসলাম, সাদিকুল আলী, লগতে আছে এগৰাকী মহিলা সৰবৰাহকাৰী। জালনত বনোৱা মেচিন সহ বিভিন্ন সা সামগ্ৰীও জব্দ কৰা হয়। ধৃতসকলৰ ঘৰ লালুকৰ মেনেহাট, আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অব্যাহত ৰাখিছে তদন্ত। আজি বিশ্ব খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। করোনা মহামারীর মাজতে রাজ্যজুড়ি অনুষ্ঠিতিয়াক আয়োজন করা হয় বিশ্বকর্মা পূজা। সরকার প্রশাসনের নীতি নিয়ম মানি ঠায়ে ঠায়ে অতি কম সংখ্যক লোকের উপস্থিতিত অনুষ্ঠিত হয়েছে পূজা। পূর্বদরে এইবার নাই পূজার উৎসাহ উদ্দীপনা, বজারতো নাই গ্রাহকের ভিড়। ইয়ার মাজতেই কামরূপ মহানগর প্রশাসনে পূজাক দিছে বিশেষ নির্দেশনা। করোনার এবার তিনজনেহে পূজা করব পাৰিব, আনহাতে মণ্ডপত সমবেত হব নোৱাৰিব 15 জনের অধিক লোক। বিশ্বকর্মা পূজার পূর্বর সেই মাদকতা এইবেলি পরিলক্ষিত হওয়া নাই, কিয়নো করোনা ভাইরাসের বিভীষিকা অব্যাহত আছে রাজ্য, আর যার বাবে কামরূপ মহানগর জেলা প্রশাসনে কেতবর নির্দেশনা জারি করেছে পূজা অনুষ্ঠিত করার ক্ষেত্র। রাজ্যজুড়ি অনুষ্ঠিতিয়াক আয়োজন করা হয়েছে বিশ্বকর্মা পূজা। সরকার প্রশাসনের নীতি নিয়ম মানি ঠায়ে ঠায়ে অতি কম সংখ্যক লোকের উপস্থিতিত অনুষ্ঠিত হয়েছে বিশ্বকর্মা পূজা। পূর্বর দরে এইবার পূজার উৎসাহ উদ্দীপনা নাই, আনহাতে বজারতো দেখিলে পোৱা নাই গ্রাহকের ভিড়। কামরূপ মহানগর জেলা প্রশাসনে পূজাক দিছে বিশেষ নির্দেশনা। করোনার এবার তিনজন ভক্তহে পূজা করব পাৰিব, আনহাতে মণ্ডপত সমবেত হব নোৱাৰিব 15 জনের অধিক লোক। আর এই মুহূর্তে বিশ্বকর্মা পূজার পরিবেশ আমাক দেখাব। পোনপটিয়া সম্প্রচারত আছে আমার সতীর্থ সাংবাদিক গুঞ্জন কলিতা। গুঞ্জন, প্রথমে আপনার বিশ্বকর্মা পূজার শুভকামনা জ্ঞাপন করছো। এই মুহূর্তে ভক্তর কেনেকুয়া ভিড় বা বজারত গ্রাহকর কেনেকুয়া ভিড় দেখুক। হয় জয়ন্ত, লগতে আপোনাক আর আমার প্রতিগী দর্শকক বিশ্বকর্মা পূজার উলভ জানাইছো। আর আমি আছো গুয়াহাটি মহানগরের পান বজারের ফুলর বজারত, ফুলর মার্কেটত আমি আছো। আর কালি আমি গণেশগুড়ি দেখাইছিল যে গ্রাহকর ভিড় তাত দেখবলে পোৱা যোৱা নাছিল, কিন্তু আজির পরিবেশ সুকিয়া। ইয়া হৈছে পান বজারের দৃশ্য। আর পান বজারত ফুল, ফুলের মালা আদি পূজার সামগ্রী আদি ক্রয় করবর রাতেপার ভিড় লাগিছে। ইয়াতে এয়া দৃশ্য দেখাইছে কেমেরা পার্সন হিতেছে। আর যে নীতি নির্দেশনা দিয়া হয়েছিল পূজা অনুষ্ঠিত করার বা কোভিড প্রটোকল মানি সকল নীতি নির্দেশনা জেলা প্রশাসনে জারি করেছিল, তিনজনতকৈ অধিক লোক সমবেত হব নোৱাৰিব। কিন্তু বজারত কিছু সুকীয়া পরিবেশ দেখবলে পোৱা গেছে, সেই দৃশ্য দেখাই কিন্তু তার পূর্বে দেখাই লৈছো যে ব্যবসায়ী সকলে যে চিন্তা করে আছিল যে তেওঁলোকৰ ব্যবসায় নহব বা গ্রাহক তেওঁলোকৰ ওচৰলৈকে নাহিব নেকি বা গ্রাহক পূর্বর তুলনাত কম হব নেকি, সেই চিন্তা তেওঁলোকে করে আছিল। গতি পূর্বর তুলনাত গ্রাহক লাভ করেছে নে নাই সেই সম্পর্কে তেওঁলোকৰ পৰা মন্তব্য লম। আপনি অকমান সাহিত্য যদি দিয়ে কেনেকুৱা গ্রাহক আছে নাই?
গ্রাহক আহিছে নাই গ্রাহক কই দিও কাইছে ভাই আরে হাই আনা বল দিজে হ্যাঁ হাই আনা কলে তাই যোগ ইয়ে কব আ এলকে কোনো মন্তব্য করিব বিচারা নাই আপনালোক কি ফুল কিনিবলে আহিছে হ্যাঁ ফুল কিনিবলে আহিছে বিশ্বকর্মা পূজার কারণে বিশ্বকর্মা কিন্তু কোভিডে এবাৰ অলপ মান কমাইছে কি হলে কোভিডৰ কাৰণে কৰোনাৰ কাৰণে অলপ মান কম হৈছে सामाजिक दूरत्व आरु जी जनसमागम इयात देखिबले पा गेछ सामाजिक दूरत्व इयात नाइ एइ दिसर आजि देखाइछु जे बजार समूहत नियन्त्रण एइ मुहूर्त लेके नाइ आरु गदिके एने धरने যথেষ্ট সংখ্যক লোক রাতিপুৱাৰ ভাগৰ পৰা এনেধৰণে ভিৰ কৰিছেহি আৰু একাংশই মাস্ক পৰিধান কৰিছে ঠিকে কিন্তু আন একাংশ কিন্তু মাস্ক পৰিধান কৰা ইয়াত দেখিবলৈ পোৱা যোৱা নাই গতিকে এফালে প্ৰশাসনৰ নিৰ্দেশনা ৰীতি নীতিমতে পূজা অনুষ্ঠিত কৰিব লাগিব কিন্তু আনফালে বজাৰত এয়া অন্য এটা পৰিৱেশ বজাৰত কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই কোনো ধৰণৰ কোভিড প্ৰটকল ইয়াত পালন কৰা হোৱা নাই এই দৃশ্য পান বজাৰৰ কিন্তু গ্ৰাহক যেনেধৰণে তেওঁলোকে কৈ আছিলে যে গ্ৰাহক নাহিব নেকি কিন্তু গ্ৰাহক এতিয়া কিছু ব্যতিক্রম সর্বত্রে কিছু ব্যতিক্রম এইবার দেখিলে পোৱা হৈছে গুঞ্জন পূজায় হক বা অন্যান্য প্রসঙ্গে হক এই মুহূর্তে জানিব বিচাৰিম বহু গ্রাহক এই মুহূর্তে ভিড় কৰিছে ইতিমধ্যে আপুনি জনাইছে যে গ্রাহকর ভিড় কম হব বলে আশা করা কথা কোৱা হৈছিল কিন্তু তার বিপরীত ছবি এই মুহূর্তে পান বজাৰ ফুল বজাৰ দেখিবলৈ পোৱা হৈছে কিমান আশা ব্যঞ্জক সেই বিষয়ে পুনৰ জানিবলৈ চেষ্টা কৰক তেওঁলোকৰ ব্যৱসায়ীসকলৰ পৰা হয় জয়ন্ত মই পুনৰ দৃশ্য দেখুৱাম আৰু আমি সন্মুখৰ ফালে যদি যাব পাৰোঁ তাত কেইবাজনো লোক আছে কেইবাখনো দোকান আছে তেওঁলোকৰ পৰা মন্তব্য ল'ম আৰু এনেধৰণে এতিয়া ফুলৰ পূজাৰ সামগ্ৰী এনেধৰণে ইয়াত বিক্ৰী কৰি থকা হৈছে এয়া দৃশ্য কিন্তু পূৰ্বৰ তুলনাত ফুলৰ দাম যথেষ্ট বৃদ্ধি পোৱা বুলি গম পোৱা গৈছে কেনেকুৱা বেপাৰ কেনেকুৱা আহিছে মানুহ আহিছেনে গ্ৰাহক আহিছেনে নাই নাই মানুহ অহা নাই আগৰ তুলনাত কম কম কিন্তু ফুলৰ দাম চাম এইবাৰ কেনেকুৱা আছে বাঢ়িছেনে কম